পবিত্র কোরআন শরীফৰ শিক্ষা দিয়া হ'ব যিটো জায়গাত হাদিছৰ দৰে ডাঙৰ ডাঙৰ ধৰ্মমূলক গ্ৰন্থবিলাকৰ শিক্ষা দিয়া হ'ব সেই গ্ৰন্থ শিক্ষা দিয়া মানুহবিলাকে যদি দুৰ্নীতি কৰি নিযুক্তি পায় তেতিয়াহ'লে তেওঁলোকে কেনেকৈ পবিত্ৰ কোৰআন শৰীফৰ শিক্ষা দিব কাৰণ দুৰ্নীতিটো কেতিয়াও পবিত্ৰ কোৰআন শৰীফৰ দুৰ্নীতি কৰা মানুহেতো কেতিয়াওতো এইটো শিক্ষা দিব নোৱাৰে সেইকাৰণে মোৰ মনত দুখ হয় মই মনত কষ্ট পাওঁ যে যেতিয়া মাদ্ৰাছাৰ যিসকল অধীক্ষক বা যিসকল শিক্ষকৰ দায়িত্ব মানুহক পবিত্ৰ কৰা মানুহৰ অন্তৰখন পবিত্ৰ কৰা তেওঁলোকে যদি টকালৈ যদি চাকৰিত নিযুক্তি দিব আৰম্ভ কৰে মাষ্টৰ চাকৰিত তেতিয়াহ'লে আমাৰ এই ইছলামিক শিক্ষাৰ ভৱিষ্যতটো কি হ'ব এই ইছলামিক শিক্ষাৰটো ভৱিষ্যতটো একো নাথাকিব কেইদিনমান আগতে মই মাদ্ৰাছা বৰ্ডত গৈছিলোঁ তাৰে মাদ্ৰাছা বৰ্ডৰ মানুহে কৈছে যে ছাৰ পৰীক্ষা হৈ যায় তাতে পিছত যেতিয়া ল'ৰাবোৰ আহে ল'ৰাবিলাকৰ আখৰ আৰু পৰীক্ষাৰ বহীৰ আখৰ মিলালে মিল নাখায় তাৰমানে পৰীক্ষাৰ বহীটো বেলেগে লিখি দিয়ে এই ধৰণৰ যেতিয়া ঘটনা হয় তেতিয়া আমাৰ মনবিলাক বেয়া হয় আজি ইয়াত কৈছে যে যিবিলাকৰে আমাৰ মৌখিক পৰীক্ষা যিবিলাকৰে পাছ কৰিছে তেওঁলোকক নিযুক্তি দিব লাগে মোৰ কোনো অসুবিধা নাই কিন্তু মই এইটো কথা জানো যে যদি কৰাপশ্যন কৰা শিক্ষকক যদি মই নিযুক্তি দিওঁ তেতিয়া আল্লাহ দৰগাহত মোৰ গুণাগাৰত মোৰ নাম লিষ্টেড হৈ যাব যিসকলে দুৰ্নীতি নকৰাকৈ পাইছে তেওঁলোকক মই এপইণ্টমেণ্ট দি দিম কিন্তু যোনে ৰিটেনত বহুত নম্বৰ পাইছে ৰিটেনত কম নম্বৰ পাইছে আৰু অৰেলত বহুত বেছি নম্বৰ পাইছে তেনেকুৱা মানুহক মই নিযুক্তি দিব মই নোৱাৰো কাৰণ তেতিয়া মই আল্লাহৰ ওচৰত গুণেগাৰ হ'ম আৰু আল্লাহৰ ওচৰত গুণেগাৰ হ'লে এই জনমত মই মন্ত্ৰী থাকিলো নাথাকিলো ডাঙৰ কথা নহয় কিন্তু মৰাৰ পিছত অন্তত আল্লাহৰ চকুত যদি মই গুণেগাৰ হওঁ তেন্তে মোৰ কিমান শাস্তি হ'ব এইটো ঘৰত চলিব আমি বিচাৰিছো যে শিক্ষা সি সাধাৰণ শিক্ষা হওক মাদ্ৰাছা শিক্ষা হওক শিক্ষকবিলাক আটাইতকৈ পবিত্ৰ নিয়মত নিযুক্তি হ'ব লাগে আজি মই মন্ত্ৰী আজি মই এতিয়ালৈকে শিক্ষামন্ত্ৰী হোৱাৰ পিছত প্ৰায় 1,00,000 শিক্ষকক মই নিযুক্তি দিওঁ যদি 1,00,000 শিক্ষকক নিযুক্তি দিওঁতে মই যদি ক'লোহেঁতেন মোক 1,00,000কৈ টকা লাগে মই আজি 100 কোটি টকাৰ মালিক হ'লোহেঁতেন কিন্তু কথাটো হ'ল যে যেতিয়া শিক্ষক যেতিয়া দুৰ্নীতিৰ জৰিয়তে নিযুক্তি হয় তেতিয়াহ'লে সেই সমাজখনত কোনো ভৱিষ্যত থাকিব নোৱাৰে সেই সমাজখন খতম হৈ যাব যদি শিক্ষক যদি দুৰ্নীতিৰ জৰিয়তে নিযুক্তি হয় আজি অসমত যে ইমান কাজিয়া অসমত যে ইমান হুলস্থুল তাৰ মূল কাৰণটো হ'ল যে আমি যে শিক্ষক নিযুক্তি দুৰ্নীতি কৰিলোঁ শিক্ষকসকলে যে স্কুলত ল'ৰা ছোৱালীক ভাল কথা নিশিকালে যে চব ধৰ্ম একে সকলো ধৰ্মৰ মানুহ একে দুখীয়া মানুহক সহায় কৰিব লাগে দৰিদ্ৰ মানুহক সেৱা কৰিব লাগে এই যে কথাবিলাক আমি নিশিকালোঁ আৰু বেয়া নিয়মেদি শিক্ষক নিযুক্তি হ'ল তাৰ কাৰণে আজি দেশত ইমান অন্যায় হৈছে কাটাকাটি হৈছে মাৰামাৰি হৈছে আৰু যেতিয়া শিক্ষকসকলে ভাল ধৰণে নিযুক্তি হ'ব তেতিয়াই দেখিব সেইখন সমাজ লাহে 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 সত্য আৰু সুন্দৰ হৈ গৈ থাকিব আজি আপোনালোকে চিন্তা কৰক যে আমি কোনো ধৰণে কোনো মানুহৰ লগত গুৰুত্ব দিয়া ধৰ্ম গ্ৰন্থখন হ'ল পবিত্ৰ কোৰআন শৰীফ পবিত্ৰ কোৰআন শৰীফত প্ৰথম শব্দটোৰ পৰাই শেষলৈকে এই পবিত্ৰ কোৰআন স্বৰূপে জ্ঞান আৰু শিক্ষাৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দি আহিছে আৰু এই পবিত্ৰ ইছলাম ধৰ্মৰ এজন এজন পবিত্ৰ সেৱক হিচাপে এজন এজন সদস্য হিচাপে এই যিটো জ্ঞানৰ যি পৰম্পৰা বা শিক্ষাৰ যি পৰম্পৰা ইয়াক ধৰি ৰখাটো আমাৰ আটাইৰে আমাৰ দায়িত্ব বিশেষকৈ ইছলাম ধৰ্মী লোকসকলৰ দায়িত্ব জ্ঞান বুলি কওঁতে আমি সকলোৱে জানো যে আমাৰ বিশ্বনবী হজৰত মহম্মদে জ্ঞানৰ বাবে ইছলাম ধৰ্মী লোকক প্ৰয়োজন হ'লে চীন দেশলৈ যাব কৈছিল আৰু তেখেতে ইমানলৈকে কৈছিল যে এজন জ্ঞানী লোকৰ কলমৰ যি মূল্য সেই কলমৰ মূল্য এজন শ্বহীদৰ মূল্যতকৈ শ্বহীদৰ তেজৰ মূল্যতকৈও বেছি তেখেতে জ্ঞান আৰু শিক্ষাৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দিছিল আৰু সেইকাৰণে আমাৰ যি এই মাদ্ৰাছা আমাৰ যি পবিত্ৰ যি ইছলামিক শিক্ষাৰ যি মেইন কেন্দ্ৰ এই মাদ্ৰাছাবিলাকৰ পৰা জ্ঞান আৰু শিক্ষাৰ এটা ডাঙৰ পোহৰ সমগ্ৰ সমাজখনত বিয়পাৰ আজি প্ৰয়োজন আছে আজি আমাৰ সমাজখনত আটাইতকৈ প্ৰয়োজন হৈছে
যে আধ্যাত্মিক শিক্ষা আমাৰ সমাজখনক আমাৰ মানুহ আগবাঢ়িছে মানুহৰ গাড়ী হৈছে মানুহ প্লেনত অহা যোৱা কৰিব পৰা হৈছে মানুহৰ টকা পইচা হৈছে কিন্তু আধ্যাত্মিক শিক্ষা নোহোৱাৰ কাৰণে মানুহে যিটো নিজৰ আটাইতকৈ ডাঙৰ চৰিত্ৰ মানুহ বুলি ক'লে যি বুজা যায় সেই মানুহৰ চৰিত্ৰটো লাহে লাহে মানুহে হেৰুৱাই পেলাইছে আজি মানুহে এই আধ্যাত্মিক শিক্ষাৰ অভাৱৰ কাৰণে মানুহে নিজৰ দেউতাক মাকৰ মূল্য বুজি নোপোৱা হৈছে মানুহে নিজৰ ভাই ককাৰ মূল্য বুজি নোপোৱা হৈছে মানুহে সমাজৰ মূল্য বুজি নোপোৱা হৈছে মানুহে দেশৰ মূল্য বুজি নোপোৱা হৈছে মানুহে ধৰ্মৰ মূল্য বুজি নোপোৱা হৈছে সেইকাৰণে আজি আমি যি ধৰ্মতে পালন নকৰোঁ কিয় প্ৰতিটো ধৰ্মই আমাক যি আধ্যাত্মিক শিক্ষা দিছে সেই আধ্যাত্মিক শিক্ষাৰ আজি আমি গুৰুত্ব অনুভৱ কৰাৰ সময় আহি পৰিছে আৰু আধ্যাত্মিক শিক্ষা আৰু সাধাৰণ শিক্ষা বা জেনেৰেল এডুকেশ্যনৰ এটা চিন্থেছিছ বা এটা মিক্সাৰ বা এটা দুইটা বস্তু মিলাই পেলাই যিটো শিক্ষা হয় সেই শিক্ষাটোৱে আজি আটাইতকৈ প্ৰয়োজন আছে আমি যদি ফিজিক্স শিকিছোঁ আমি যদি কেমেষ্ট্ৰি শিকিছোঁ আমি যদি মেথামেটিক্স শিকিছোঁ আমি যদি ইংৰাজী শিকিছোঁ কিন্তু আমি যদি স্পিৰিচুৱেল চায়েন্স যদি আমি শিকা নাই তেতিয়াহ'লে আমি পূৰ্ণ মানুহ বা আমি টোটেল মানুহ কেতিয়াও আমি হ'ব নোৱাৰোঁ সেইবাবে আজি আমাৰ সমাজখনৰ লক্ষ্য হ'ব লাগে যে আমাৰ সমাজৰ উঠি অহা প্ৰজন্মক আজি আমি কেনেকৈ আধ্যাত্মিক শিক্ষাৰে শিক্ষিত কৰিব পাৰোঁ আজি উত্তৰ পূব ভাৰতৰ নদুৱাটো তামিল আৰু উত্তৰ পূব ভাৰত এমাৰকে চৰিয়ৰ এই অনুষ্ঠানৰ ফালৰ পৰা আমাৰ ছোৱাই মাদ্ৰাছা বা বিভিন্ন ধৰণৰ অনুষ্ঠানৰ জৰিয়তে একেবাৰে সৰুৰ পৰাই আমাৰ ল'ৰা ছোৱালীসকলক আধ্যাত্মিক শিক্ষা দিয়াৰ এটা বিৰাট ডাঙৰ প্ৰচেষ্টা এটা আমাৰ হুজুৰৰ নেতৃত্বত আজি আমাৰ গোটেই নৰ্থ ইষ্ট ইণ্ডিয়াত আৰম্ভ হৈছে প্ৰায় 4000তকৈ বেছি আজি সৰু ল'ৰা ছোৱালীৰ বাবে আজি মাদ্ৰাছা হৈছে আৰু আমাৰ সমগ্ৰ মাদ্ৰাছা শিক্ষাৰ কেন্দ্ৰবিন্দু হিচাপে এই দেৱাল টাইটেল মাদ্ৰাছাই আজি সমগ্ৰ দেশৰ ভিতৰতে এটা ডাঙৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আমি সকলোৱে জানো যে আমাৰ এই যিখন মাদ্ৰাছা আছে সেই মাদ্ৰাছাৰ যি কেৰিকুলাম বা সেই মাদ্ৰাছাৰ যিটো শিক্ষা পদ্ধতি সেয়া বেলেগ মাদ্ৰাছাতকৈ বহুত বেলেগ আৰু আধ্যাত্মিক শিক্ষাৰ ওপৰত ইয়াত গুৰুত্ব দিয়া হৈছে বিজ্ঞান ইংৰাজীৰ দৰে ছাবজেক্টো আছে আৰু তাতকৈ ডাঙৰ কথা পবিত্ৰ কোৰাণ শ্বৰীফ হওক বা আমাৰ যিবিলাক ইছলাম ধৰ্মৰ গ্ৰন্থ এই গ্ৰন্থবিলাকৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক আজি এটা প্ৰকৃত শিক্ষা দিয়াৰ প্ৰচেষ্টা এই দেৱাল টাইটেল মাদ্ৰাছাত আজি চলিছে এই দেৱাল টাইটেল মাদ্ৰাছাখন আমাৰ অসমৰ এগৰাকী সিংহ পুৰুষ আমাৰ অসমৰ প্ৰাক্তন বিধায়ক আৰু এই অনুষ্ঠানৰ প্ৰথম ফাউণ্ডাৰ আব্দুল জলিল চৌধুৰী চাহাবৰ এটা সপোন আছিল আৰু সেই সপোন এই দেৱাল টাইটেল মাদ্ৰাছা আজি সেই সপোনকে বাস্তৱত পৰিণত কৰি এখন ডাঙৰ অনুষ্ঠানলৈকে আজি ৰূপান্তৰিত হৈছে আজি আমাৰ যোৱাবাৰ যেতিয়া আমাৰ নিযুক্তিৰ কথা ওলাইছিলে সেই মুহূৰ্তত আমাৰ মাজত যেতিয়া মাদ্ৰাছা বৰ্ডৰ পৰা পাছ কৰা আন আন টাইটেল মাদ্ৰাছাবিলাকৰ আমি কোৱালিফিকেশ্যনটো স্বীকৃতি হৈছিলে কিন্তু এই মাদ্ৰাছাৰ যিটো ইউনিকনেছ আছিলে যে এই মাদ্ৰাছাৰ ইউনিকনেছৰ কাৰণে যিটো আমাৰ 1983তে আমাৰ আগৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ দিনত যি এই মাদ্ৰাছাৰ স্বীকৃতি আছিলে বা ইয়াৰ যিটো ইউনিক কেৰিকুলামৰ স্বীকৃতি আছিলে তাৰ বিষয়ে আমাৰ কনফিউজন হৈছিলে তাৰ ফলত আমাৰ ছাত্ৰসকলৰ অলপ অলপ অসুবিধাও প্ৰথমতে হৈছিলে কিন্তু পিছত হুজুৰৰ হস্তক্ষেপত এই বস্তুটো আমি সমস্যাটো দূৰ কৰিব পাৰিছিলোঁ কিন্তু আজি আমাৰ ইয়াতে হুজুৰে আমাক কৈছে বা হুজুৰে আপোনালোকে জানে যে হুজুৰে যিয়ে কয় এই কথাখিনি মানিবৰ কাৰণে মই চেষ্টা কৰোঁ আজি হুজুৰে আমাক কৈছে যে এই মাদ্ৰাছাৰ কেৰিকুলামটো ইয়াৰ মাদ্ৰাছাৰ যিসকল বিশেষজ্ঞ আছে তেওঁলোকে কৰিব কিন্তু ইয়াৰ যিটো পৰীক্ষা এই পৰীক্ষাটো আসাম ষ্টেট মাদ্ৰাছা বৰ্ডৰ আণ্ডাৰত হ'ব লাগে যাতে আমাৰ ল'ৰা ছোৱালীবিলাকে গভৰ্ণমেণ্টৰ চাৰ্টিফিকেট পায় আৰু তাৰ পৰা ভৱিষ্যতে এপইণ্টমেণ্টত যাতে আমাৰ ল'ৰা ছোৱালীৰ কোনো কষ্ট নহয়
মই আপোনালোকক প্ৰতিশ্ৰুতি দিছো যে আগামী 10 দিনৰ ভিতৰতে এই নিৰ্দেশটা আমি বাইল কৰিম যে আমাৰ ইয়াৰ পৰীক্ষা যি হ'ব এটো আসাম ষ্টেট মাদ্ৰাছা বোৰ্ডে এই পৰীক্ষাটো কণ্ডাক্ট কৰিব কিন্তু ইয়াৰ যিটো কেৰিকুলাম হ'ব এই কেৰিকুলামটো দেৱান টাইটেল মাদ্ৰাছাৰ প্ৰায় কেৰিকুলামটো হ'ব কেৰিকুলামৰ ক্ষেত্ৰত মাদ্ৰাছা বোৰ্ডে হস্তক্ষেপ নকৰে কিন্তু পৰীক্ষাটো আমাৰ মাদ্ৰাছা বোৰ্ডৰ অধীনত হ'ব যাতে ইয়াৰ পৰা পাছ কৰা ছাত্ৰ ছাত্ৰীসকলৰ চাৰ্টিফিকেটটো চৰকাৰৰ ৰিকগনাইজ হয় আৰু অসম চৰকাৰৰ ৰিকগনাইজ হোৱাৰ লগে লগে যাতে আমাৰ কোনো জেগাতে এই চাৰ্টিফিকেট লোৱা ফজিল বা আলিম পাছ কৰা ল'ৰাসকলে যাতে কেতিয়াও কষ্ট পাব নালাগে এই যিটো নিৰ্দেশ আছিলে বা হুজুৰে যিটো বিচাৰিছিলে তাক আজি আমি খুব সুন্দৰ কৰি দিম বুলি আপোনালোকক মই কথা দিছো আৰু আপোনালোকৰ কিন্তু তাৰ লগত এইটোও কৈছো যে যিবিলাকে অতীতত এইটো ফজিল আৰু আলিম পাছ কৰি গ'ল তেওঁলোকে মাদ্ৰাছা বোৰ্ডৰ চাৰ্টিফিকেট নাথাকিলেও আগৰ ফজিল আৰু আলিমসকল 1983 চাৰ্কুলাৰ মতে তেওঁলোকো ৰিকগনাইজ হৈ থাকিব খালি নতুনসকলকহে আমি মাদ্ৰাছা বোৰ্ডৰ অধীনলৈ পৰীক্ষাৰ কাৰণে আমি আনিম কিন্তু অতীতত পাছ কৰা যিসকল ফজিল আৰু আলিম আছে তেওঁলোকে আগত যেনেকৈ স্বীকৃতি পাই আছিলে তেনেকৈ তেওঁলোকে স্বীকৃতি পাই থাকিব তাতো কোনো অসুবিধা নহয় আজি আমাৰ ইয়াতে কেইবাটাও কথা কোৱা হৈছে ইয়াত আমাৰ বহুতকেইটা প্ৰস্তাৱৰ ওপৰত ইয়াত আলোচনা কৰা হৈছে মই দুটা তিনিটা কথা আপোনালোকক ক'ব খুজিছো যে মাদ্ৰাছাৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত বহুদিন ধৰি অসম চৰকাৰে মাদ্ৰাছাৰ এপইণ্টমেণ্ট দিব পৰা নাছিলে মই শিক্ষামন্ত্ৰী হোৱাৰ পিছত যেতিয়া হুজুৰক মই হাইলাকান্দি ঘৰত লগ কৰিছিলোঁ তেখেতে মোক কৈছিলে যে উইদাউট ৰিজাৰ্ভেশ্যন আমাৰ মাদ্ৰাছাৰ নিযুক্তি হ'ব লাগে মই যিকোনো ধৰণে নিয়ম কৰি উইদাউট ৰিজাৰ্ভেশ্যন মাদ্ৰাছাৰ আমি নিযুক্তিটো আমি আৰম্ভ কৰিছিলোঁ কিন্তু এটা কথা মই বুজি নাপাওঁ বা এটা কথা মই বুজিব পৰা নাই যে যিটো জেগাত যিটো অনুষ্ঠানত মোক আমি কেতিয়াও অন্যায় কৰিব নিবিচাৰোঁ আজি বৰাক ভেলী স্কুলত আজি নিজু আজি 4,000-4,500 শিক্ষকৰ পদ খালী আছিলে মই ইচ্ছা কৰিলে তাত বেলেগ মাধ্যমৰ মানুহ আনি সোমাই দিব পাৰিলোহেঁতেন যে এইবিলাকে টেটত পাছ কৰিছে কিন্তু মই এইটো কৰা নাই মই কৈছো যে নহয় ইয়াত যিহেতু বঙালী মাধ্যম চলে গতিকে বঙালী টেট পাতিহে ইয়াতে শিক্ষক নিযুক্তি হ'ব বেলেগ লাইনত নিযুক্তি দিব নোৱাৰিব আজি আপোনালোকে চাওক টেট পৰীক্ষা হ'ল ইমান ধুনীয়াকৈ একেবাৰে দুখীয়া দুখীয়া ল'ৰা আজি পৰীক্ষা দিছে টেট পাছ কৰিছে আজি মই ৰাতি অলপ আগতে মই ৰাতাবাৰীত আছিলো এটা ঠেলালৈ আহি কৈছে ঠেলাৰ চলাই কৈছে যে মোৰ ৱাইফে টেট পৰীক্ষাত পাছ কৰিলে আপোনালোকে চিন্তা কৰক যে ইয়াতকৈ ডাঙৰ আল্লাৰ দোৱা ইয়াতকৈ ডাঙৰ মানুহৰ আশীৰ্বাদ কি হ'ব পাৰে তাতকৈতো একো হ'ব নোৱাৰে আজি আপোনালোকে চাব যে কেইদিনমানৰ ভিতৰতে লোকসভা ইলেকশ্যনৰ নটিফিকেশ্যন জল্দি দিলে 2 মাহ দেৰি হ'ব জল্দি নিদিলে উইদিন নেক্সট 15-20 ডেইজ 4,500 দুখীয়া ল'ৰা ছোৱালী ইয়াত এপইণ্টমেণ্ট পাব 1 টকা তামোল পাণ খুৱাব কাকো নালাগে 1টা পানী গিলাচো কাকো খুৱাব নালাগে এইধৰণৰ যেতিয়া শিক্ষক নিযুক্তি হ'ব তেতিয়া আমাৰ সমাজখন নিজে নিজে সুন্দৰ হ'ব সেইকাৰণে আমি সিদ্ধান্ত লৈছো যে মাদ্ৰাছাৰ এপইণ্টমেণ্টৰ লগতো যেতিয়া আমাৰ মোৰ বেলেগে নহয় আমাৰ ইছলাম ধৰ্মী মুছলমান যিবিলাক ভাল ল'ৰা পঢ়া শুনা কৰা ল'ৰা সিহঁতি মোক SMS দিয়ে যে দাদা আপুনি যদি জেনেৰেল জেগাত যদি আপুনি কৰাপশ্যন বিহীন যদি আপুনি এপইণ্টমেণ্ট কৰিলে আমাৰ মাদ্ৰাছাটোক আপুনি কিয় কৰাপশ্যনত থৈ দিলে আপুনি আমাৰ মাদ্ৰাছাটোক বেয়া পায় নেকি যে আমাৰ মাদ্ৰাছাটোক আপুনি কৰাপশ্যন লাইনত থৈ দিলে সেইকাৰণে আমি চিন্তা কৰিছোঁ যে ইছলামিক যিখিনি নিয়ম আছে ইছলামিক যিখিনি কুৱেশ্যন আছে এই কুৱেশ্যন পেপাৰৰ ভিত্তিত জেনেৰেল কুৱেশ্যন পেপাৰৰ ভিত্তিত নহয় ইছলামিক কুৱেশ্যন পেপাৰৰ ভিত্তিত আমি মাদ্ৰাছাৰ টেট পৰীক্ষা প্ৰৱৰ্তন কৰিম তাৰ ফলত কি হ'ব যে বেলেগ মানুহে কেতিয়াও মাদ্ৰাছাত চাকৰি নাপাব অকল ইছলামিক নলেজ থকা মানুহেহে মাদ্ৰাছাত গতিকে এইকাৰণে এই এই যিটো টেট হ'ব মাদ্ৰাছাৰ টেট যিটো হ'ব তাৰ পৰা আমাৰ দুটা লাভ হ'ব এটা প্ৰকৃত শিক্ষক নিযুক্তি হ'ব আৰু উইদাউট ইছলামিক নলেজ কোনেও মাদ্ৰাছাৰ শিক্ষক হ'ব নোৱাৰিব এই দুটা কথাৰ পৰা এইকাৰণে আমি মাদ্ৰাছাৰ টেট পৰীক্ষা আমি অনুষ্ঠিত কৰিব খুজিছোঁ কিন্তু তাৰ আগত যিবিলাক আগত নিযুক্তি হৈছে যদি বিনা দুৰ্নীতি নিযুক্তি হৈছে সেইবিলাকক মোৰ এপইণ্টমেণ্ট দিয়াত কোনো আপত্তি নাই সেইবিলাক আমি কৰি দিম
কিন্তু যাকে মই জানো যে অরেল নম্বৰৰ ভিত্তিতে এপইণ্টমেণ্ট পাইছে সেইবিলাকক আমি নিযুক্তি দিব খোজা নাই, কাৰণ চিধা কথাত মই আল্লাহৰ ওচৰত গুণেগাৰ হব খোজা নাই। এইটোৱেই হৈছে মোৰ কথা। গতিকে মই ভাবো যে যিসকল ইয়াতে মোৰ কথাখিনি বুজি পাইছে, মোৰ কোনো স্বাৰ্থ নাই, কাৰো পৰা মোক টকা নালাগে, কাৰো পৰা মোক পইচা নালাগে, কাকো মই ডিমাণ্ড দিয়া নাই, মোৰ কোনো কথা নাই। খালি মই এটাই বিচাৰিছো যে মাদ্ৰাছা শিক্ষাটো যাতে পবিত্ৰ হয় আৰু পবিত্ৰ মানুহেহে যাতে পবিত্ৰ কোৰআন শৰীফৰ শিক্ষা দিয়ে, পবিত্ৰ মানুহৰ হাতেদিহে যাতে পবিত্ৰ কোৰআন শৰীফৰ শিক্ষা হয়, তাৰ বাবে আমি এটা প্ৰচেষ্টা লৈছো আৰু মই ভাবো যে আপোনালোকে আমাক নিশ্চয় সহায় কৰিব। মাদ্ৰাছা বোৰ্ডখনৰ সংশোধনৰ কথা হুজুৰে আমাক কৈছে, আমাৰ চৰকাৰে নিশ্চয় এই কথাটো বিবেচনা কৰিব। ইয়াত আপোনালোকৰ কেন্দ্ৰীয় কাৰ্যালয় নিৰ্মাণৰ বাবে অসম চৰকাৰক আপোনালোকে 20 লাখ টকা বিচাৰিছে। মই আজিৰ সভাতে এই কেন্দ্ৰীয় কাৰ্যালয় নিৰ্মাণৰ বাবে 20 লাখ টকাৰ অনুদান ঘোষণা কৰিছো। আপোনালোকে 20 লাখ টকাৰ অনুমোদন আমি দিম যাতে আমাৰ যিটো আমাৰ দদুৱাৰ যিটো কেন্দ্ৰীয় কাৰ্যালয় আমি ইয়াতে কৰিছো, সেইটো মিছন ৰোডৰ যিটো অৰ্ধনিৰ্মিত হৈ আছে সেইটো যাতে আমাৰ সম্পূৰ্ণ হৈ যায়। কিন্তু মোৰ সবচে ডাঙৰ এইটোৱে আশা যে গুৱাহাটীত এটা নদুৱাৰ অফিচ হ'ব লাগে, এটা নদুৱাৰ ভাল শিক্ষা হ'ব লাগে আৰু নদুৱাৰ অধীনৰ এখন সুন্দৰ মাদ্ৰাছা আমাৰ গুৱাহাটী মহানগৰত হ'ব লাগে। তাৰ মাটিৰ কামৰ কাম কাজ চলি আছে। মই চেষ্টা কৰিম যে যিমান সোনকালে পাৰোঁ আমি যাতে মাননীয় মুখ্যমন্ত্ৰীক ৰিকুৱেষ্ট কৰি আমি যাতে নদুৱাৰ নামত আমাৰ এই পবিত্ৰ অনুষ্ঠানটোৰ নামত আমি যাতে মাটিটো এলট কৰিব পাৰোঁ আৰু মাটিটো এলট কৰিলে ঘৰ বনোৱাৰ কাৰণে যিমান ডাটা যি লাগে এইবিলাক চব আমি কৰি দিম, এইবিলাক কোনো কষ্ট আপোনালোকৰ নহয়, আমি গোটেইখিনি কৰি দিম। এইটো এটা মোৰ বহুত দিনৰ মনৰ আশা। কিবা কিবি কাৰণত মোৰো ভেজাল হৈ থাকে, কিবা কিবি হুলস্থুলত এই কামটো হোৱা নাই, কিন্তু এইবাৰ গৈ ভাল কৰি লাগিব লাগিব। আৰু মুখ্যমন্ত্ৰী মহোদয় কৈ ছিদ্দিক আহমেদ আমি গোটেই বৰাকৰ এম এল এসকলে আমি লগ লাগি জোৰ দিম যে এই মাটিটো ফাৰ্ষ্ট প্ৰায়ৰিটি এলটমেণ্ট কৰি দিব লাগে। গতিকে মই ভাবো বাকী ইয়াতে যিখিনি আন আন কথা কোৱা হৈছে, পাছপৰ্ট অফিচৰ কথা কোৱা হৈছে বা আমাৰ হজৰ ওপৰত কোৱা হৈছে, এই গোটেইখিনি কথা বিভাগীয় কৰ্তৃপক্ষৰ মই নিশ্চয় দৃষ্টিগোচৰ কৰিম। আৰু এই যাতে স্মাৰক পত্ৰখন বা যিখিনি প্ৰস্তাৱ ইয়াত বাদ হ'ল সেইখিনি যাতে আমি কাৰ্যকৰী কৰিব পাৰোঁ তাৰ বাবে চৰকাৰৰ পৰা যিমানখিনি সহায় লাগে সিমানখিনি সহায় আজি আমি নিশ্চয় আমি কৰিম। মই আৰু দীঘলীয়াকৈ কথা ক'ব খোজা নাই, ৰাতিপুৱা মই গুৱাহাটীত যাব লাগিব। কালি আমি আৰু 2,500 শিক্ষকক এপইণ্টমেণ্ট দিম গুৱাহাটীত, যিবিলাক ল'ৰা ছোৱালীয়ে ভাল কৰি পৰীক্ষাত পাছ কৰিছিলে সেইকাৰণে ৰাতিপুৱা মই গুৱাহাটীত যাব লাগিব। বেছি দীঘলীয়া কথা আপোনালোকক ক'ব খোজা নাই। ইয়াত বাংলাদেশৰ পৰা ভাল স্কলাৰ আহিছে, কলিকতাৰ পৰা স্কলাৰ আহিছে, মুছলিম পাৰ্চনে ল' বৰ্ডৰ স্কলাৰ আহিছে, আৰু তাতকৈ ডাঙৰ কথা ইয়াত হুজুৰে আপোনালোকক নিজেই তেওঁৰ কথা ক'ব, তেওঁ আপোনালোকক পৰামৰ্শ দিব। গতিকে ইয়াত আৰু মোৰ বিশেষ ক'বলগীয়া নাই, কিন্তু এই অনুষ্ঠানত আহি আপোনালোকক লগ পাই মই নিজে পবিত্ৰ অনুভৱ কৰিছোঁ। মোৰ মনতো বা আমিও যিবিলাক পাপ কৰিছিলোঁ আপোনালোকক লগ পাই সেই পাপবিলাক ধুই যাব বুলি মই আশা কৰিছোঁ। কাৰণ হুজুৰৰ কাষত বহিলে যি শক্তি আহে আমাৰ গাতো অলপ শক্তি আমি অনুভৱ কৰোঁ আৰু সেই শক্তিয়ে মনৰ পৰা পাপবিলাক দূৰ কৰিব বুলি ভাবোঁ। আৰু সদায় আল্লাহ আৰু ভগৱানে ভাল পোৱা কামবিলাক কৰি যাবৰ কাৰণে যাতে শক্তি পাওঁ তাৰ বাবে আপোনালোকৰ ওচৰত দোৱা বিচাৰিছোঁ। সদৌ শেষত আমি সকলোৱে আজিৰ এই পবিত্ৰ অনুষ্ঠানত আমাৰ সকলোৰে আপোন, সকলোৰে শ্ৰদ্ধা।